পরীক্ষার বাবে পিকনিকলৈ নোযোৱা এটা পৰিয়াল। পিকনিকলৈ নগ'ল, কোনো হানিবিঘিনি নহল পৰিয়ালটোৰ। তৎসত্ত্বেও খোৱন খোৱন নোহোৱা হৈছে আঠখেলিয়াৰ বসা ভৰলুৱা গাঁৱৰ এই পৰিয়ালটোৰ। বিজিত বিতুপনকে আদি কৰি বহুজনে পিকনিকলৈ ওলাবলৈ জোৰ কৰিছিল মহিলাগৰাকীক। তিনিজনীয়ে ছোৱালীয়ে লৈ ওলাব, মই বোলো ছোৱালীজনী হাই ছেকেণ্ডেৰী ফাইনেল দিব, মই নাযাওঁ বোলে। চিনাহা আছে লৈ যাব, আপুনি চিনাহীকেইটা পাঁচটামান দিব লৈ যাব। মই বোলো নাযাওঁ, মোৰ ছোৱালীয়ে ফাইনেল দিব। এতিয়া কাষৰ বোৱাৰীজনী গ'ল, ল'ৰাটো গ'ল, এতিয়া হাজবেণ্ডে ঘৰত থাকিলে আৰু। আনকি এটা পইচাও নোলোৱাকৈ মহিলাগৰাকীৰ সৈতে তিনিগৰাকী জীয়ৰীক পিকনিকলৈ নিবলৈ ৰাজি হৈছিল আয়োজক। কিন্তু তাৰ পাছতো জীয়াৰীৰ হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ বাবে পিকনিকলৈ নগ'ল মহিলাগৰাকী। বিজিত শইকীয়া আৰু বিতুপন শইকীয়া লগ ধৰিছিলে, খুব জোৰ কৰিছিলে। তাৰপৰা নব ওলাব ছোৱালী তিনিজনী লৈ, ছোৱালী তিনিজনীকে লৈ ওলাব। মই বোলো মই নাযাওঁ, কোনো পধ্যে নাযাওঁ, মোৰ ছোৱালীয়ে ফাইনেল দিব, কোনে মই নাযাওঁ। মোৰ যোৱা হ'লেও মোৰ দুৰ্ঘটনা হ'লহেঁতেন চাগে, কোন মাৰিলেন কোন থাকিলেন মই সেইটো নিজেই ভাবি পোৱা নাই। আজি ৰাতিটো মই সেইটোকে ভাবিছোঁ, মোৰ পৰিয়ালৰ কোনকেইটা মানুহ বাচি থাকিলেন মই ভাবিয়ে পোৱা নাই মানে। আৰু ভাষাই বুজাবই নোৱাৰোঁ, ৰাতি মানে টোপনি অহা নাই মানে, ভাত পানীটো খোৱা দূৰৈ কথা আৰু। যি পিকনিকৰ বাবে আঠখেলিয়াৰ বসা ভৰলুৱা গাঁৱত একেলগে জ্বলিল এঘাৰখন চিতা। সেই পিকনিকৰ আয়োজনৰ সময়খিনি স্মৰণ কৰি এতিয়া নীৰৱে উচুপিছে গাঁওখনৰ প্ৰতিঘৰ লোকে। তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মোৰ পৰিয়ালৰ কোনকেইটা মানুহ বাচি থাকিলেন মই ভাবিয়ে পোৱা নাই মানে, ভাষাই বুজাবই নোৱাৰোঁ, ৰাতি মানে টোপনি অহা নাই মানে, ভাত পানীটো খোৱা দূৰৈ কথা আৰু। পৰীক্ষাৰ বাবে পিকনিকলৈ নোযোৱা এটা পৰিয়াল। পিকনিকলৈ নগ'ল, কোনো হানিবিঘিনি নহল পৰিয়ালটোৰ। তৎসত্ত্বেও খোৱন খোৱন নোহোৱা হৈছে আঠখেলিয়াৰ বসা ভৰলুৱা গাঁৱৰ এই পৰিয়ালটোৰ। বিজিত বিতুপনকে আদি কৰি বহুজনে পিকনিকলৈ ওলাবলৈ জোৰ কৰিছিল মহিলাগৰাকীক। তিনিজনীয়ে ছোৱালীয়ে লৈ ওলাব, মই বোলো ছোৱালীজনী হাই ছেকেণ্ডেৰী ফাইনেল দিব, মই নাযাওঁ বোলে। চিনাহা আছে লৈ যাব, আপুনি চিনাহীকেইটা পাঁচটামান দিব লৈ যাব। মই বোলো নাযাওঁ, মোৰ ছোৱালীয়ে ফাইনেল দিব। এতিয়া কাষৰ বোৱাৰীজনী গ'ল, ল'ৰাটো গ'ল, এতিয়া হাজবেণ্ডে ঘৰত থাকিলে আৰু। আনকি এটা পইচাও নোলোৱাকৈ মহিলাগৰাকীৰ সৈতে তিনিগৰাকী জীয়ৰীক পিকনিকলৈ নিবলৈ ৰাজি হৈছিল আয়োজক। কিন্তু তাৰ পাছতো জীয়াৰীৰ হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ বাবে পিকনিকলৈ নগ'ল মহিলাগৰাকী। বিজিত শইকীয়া আৰু বিতুপন শইকীয়া লগ ধৰিছিলে, খুব জোৰ কৰিছিলে। তাৰপৰা নব ওলাব ছোৱালী তিনিজনী লৈ, ছোৱালী তিনিজনীকে লৈ ওলাব। মই বোলো মই নাযাওঁ, কোনো পধ্যে নাযাওঁ, মোৰ ছোৱালীয়ে ফাইনেল দিব, কোনে মই নাযাওঁ। মোৰ যোৱা হ'লেও মোৰ দুৰ্ঘটনা হ'লহেঁতেন চাগে, কোন মাৰিলেন কোন থাকিলেন মই সেইটো নিজেই ভাবি পোৱা নাই। আজি ৰাতিটো মই সেইটোকে ভাবিছোঁ, মোৰ পৰিয়ালৰ কোনকেইটা মানুহ বাচি থাকিলেন মই ভাবিয়ে পোৱা নাই মানে, আৰু ভাষাই বুজাবই নোৱাৰোঁ, ৰাতি মানে টোপনি অহা নাই মানে, ভাত পানীটো খোৱা দূৰৈ কথা আৰু। যি পিকনিকৰ বাবে আঠখেলিয়াৰ বসা ভৰলুৱা গাঁৱত একেলগে জ্বলিল এঘাৰখন চিতা। সেই পিকনিকৰ আয়োজনৰ সময়খিনি স্মৰণ কৰি এতিয়া নীৰৱে উচুপিছে গাঁওখনৰ প্ৰতিঘৰ লোকে। তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মোৰ পৰিয়ালৰ কোনকেইটা মানুহ বাচি থাকিলেন মই ভাবিয়ে পোৱা নাই মানে, ভাষাই বুজাবই নোৱাৰোঁ, ৰাতি মানে টোপনি অহা নাই মানে, ভাত পানীটো খোৱা দূৰৈ কথা আৰু।